পুরুষসকলে বেশিকৈ তেতেলি খালে কি হয়? তেতেলি এবিধ অতি সুস্বাদু তথা স্বাস্থ্য উপকারী ফল। তেতেলির সোৱাদ সকলোৱে লৈছে। বহুতৰে তেতেলির নাম শুনিলেই আপোনা আপুনি জিভালৈ পানী আহে। বিশেষকৈ মহিলাসকলৰ ক্ষেত্ৰত তেতেলির জনপ্রিয়তা অধিক। মহিলাসকলক তেতেলি খাবলৈ পালে আৰু আন একো নালাগে। বহুতেই আকৌ ফুচকা খায় একমাত্র ইয়াৰ সৈতে দিয়া তেতেলির পানীখিনিৰ বাবে। মুঠতে তেতেলি এবিধ বতৰৰ লোভ লগা ফল। মহিলাসকলে খাবলৈ পছন্দ কৰা এই তেতেলি স্বাস্থ্যৰ বাবে উপকাৰী। তেতেলি খালে বিভিন্ন শাৰীৰিক উপকাৰ পোৱা যায়। আনহাতে তেতেলি পুৰুষসকলৰ বাবেও খুব উপকাৰী ফল। বিশেষকৈ পুৰুষসকলে বন্ধ্যাত্বৰ চিকাৰ হলে অথবা পুৰুষৰ শুক্ৰাণুৰ সংখ্যা হ্ৰাস পালে তেতেলি খালে সুফল পোৱা যায়। জানিব পৰা মতে পুৰুষসকলে প্ৰতিদিনে এটা তেতেলি খোৱা উচিত। ইয়াৰ ফলত শুক্ৰাণুৰ গুণমান উন্নত হয়। আনহাতে পুৰুষৰ লিভাৰত জমা হোৱা ফেটৰ পৰা মুক্তি পাবলৈ নিয়মিতভাৱে তেতেলি খাব পাৰে। ইয়াৰ ফলত ফেটি লিভাৰৰ পৰাও সকাহ পাব পাৰি। ইয়াৰ লগতে তেতেলিয়ে লিবিডো হৰ্মন বঢ়োৱাটো মুখ্য ভূমিকা গ্ৰহণ কৰে। এই হৰ্মন বঢ়াবলৈ তেতেলি খোৱা ভাল। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।